প্ৰথমতে আপোনালোক সকলোলৈকে নমস্কাৰ জনাইছোঁ। আজি মই আপোনালোকৰ আগলৈ পনীৰৰ ফ্ৰাইড ৰাইচৰ এটা ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ আজিৰ মোৰ এই ৰেচিপিটো আপোনালোকে চাই ভাল পাব আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে হওকচোন পনীৰ ফ্ৰাইড ৰাইচৰ ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। ফ্ৰাইড ৰাইচ বনাবৰ কাৰণে এই কাপটোৱে মই 1 কাপ চাউল লৈছোঁ। এতিয়া চাউলখিনি মই 20 মিনিটমান সময় পানীত তিয়াই ৰাখিম। চাউলখিনি 20 মিনিটমান সময় তিয়াই ৰখাৰ পিছত এতিয়া মই পানীৰ পৰা টুকি লৈছোঁ। এতিয়া মই চচপেন এটাত পানী লৈছোঁ, পানীখিনি গৰম হ'বলৈ দিছোঁ। তাৰপিছত মই চাউলখিনি সিজাই ল'ম। পানীখিনি গৰম হৈ গৈছে, এতিয়া ইয়াত মই এচামুচ নিমখ দি দিছোঁ। আৰু এতিয়া ইয়াত মই চাউলখিনি দি দিম। আৰু মই এটুকুৰা নেমু লৈছোঁ, নেমু ৰস ইয়াত 2 টোপালমান ইয়াত নেমু ৰস দি দিম, যাতে চাউলখিনি দেখাত ধুনীয়া হয়। ফ্ৰাইড ৰাইচ বনাবৰ কাৰণে মই গাজৰ লৈছোঁ, গাজৰখিনি খুব সৰু সৰুকৈ মই কাটি লৈছোঁ। বিন লৈছোঁ, বিনখিনিও খুব এইদৰে সৰু সৰু মিহি মিহিকৈ কাটি লৈছোঁ। এটা পিঁয়াজ লৈছোঁ, পিঁয়াজটো মই একদম খুব ভালকৈ কাটি লৈছোঁ মিহি মিহিকৈ। আৰু অকণমান মই পনীৰ লৈছোঁ, পনীৰৰ টুকুৰাটো মই অকণমান সৰু কৰিছোঁ। আৰু লগতে মই লৈছোঁ নিমখ, অকণমান ৰেড চিলি পাউডাৰ আৰু অকণমান চয়া চচ। ইয়াত অন্য মছলা মই ব্যৱহাৰ নকৰোঁ। চাউলখিনি সিজিলে নাই এবাৰ মই চাই লৈছোঁ। এতিয়া হাতত এটা চাউল লৈ চাইছোঁ, দেখিছেনে? চাউলখিনি সম্পূৰ্ণৰূপে সিজি গ'ল। এতিয়া মই পানীৰ পৰা চাউলখিনি কাঢ়ি ল'ম। পানীৰ পৰা টুকি লোৱাৰ পিছত চাউলখিনি এইদৰে মই কাঁহী এখনত অলপ সময়ৰ কাৰণে এইদৰে মেলি দিছোঁ। এতিয়া মই এখন লোহাৰ কেৰাহী লৈছোঁ আৰু মই ইয়াত তেল দি দিছোঁ। মই ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ। আৰু তেলখিনি মই এইদৰে ভালদৰে ঘূৰাই লৈছোঁ চাৰিওফালে, যাতে সোনকালে গৰম হৈ যায়। প্ৰথমতে মই পনীৰকেইডোখৰ অকণমান ভাজি ল'ম। পনীৰকেইডোখৰ অকণমান ৰঙচুৱা হৈছে, এতিয়া মই তেলৰ পৰা কাঢ়ি লৈছোঁ। এতিয়া মই ইয়াত পিঁয়াজ, বিন আৰু গাজৰ দি দিম। এতিয়া মই পিঁয়াজ দিছোঁ, বিন দিছোঁ আৰু গাজৰ দিছোঁ। এতিয়া মই 2-3 মিনিটমান সময় খুব ভালদৰে এইদৰে ভাজি ল'ম। জুই ফ্লেমটো মই বেছিকৈ ৰাখিছোঁ। এতিয়া ইয়াত মই নিমখ দিছোঁ। নিমখ চাউলত দিয়া আছিলে, সেইকাৰণে ইয়াত মই নিমখৰ পৰিমাণটো অকণমান কমাই দিছোঁ। মই ৰেড চিলি পাউডাৰ দিছোঁ। এতিয়া অকণমান লৰাই ল'ম আৰু মাজত এইদৰে অকণমান মই জেগা ৰাখি ইয়াত মই চয়া চচ দি দিছোঁ। এতিয়া আকৌ মই 1-2 মিনিটমান সময় লৰাই ল'ম। এক মিনিটমান সময় খুব ভালদৰে লৰাই ভাজি লোৱাৰ পিছত এতিয়া ইয়াত মই চাউল দি দিম। চাউল দিয়াৰ আগত মই জুই ফ্লেমটো অকণমান কমাই লৈছোঁ। এতিয়া মই খুব ভালদৰে ওপৰতল কৰি ল'ম চাউলখিনি।
আৰু জুইৰ ফ্লেমটো মই অফ কৰি দিম। জুইৰ ফ্লেমটো অফ কৰি দিয়াৰ পিছত মই পনীৰকেইডোখৰ দি দিছোঁ আৰু ভালদৰে মই এইদৰে মিলাই ল'ম। আৰু ফ্ৰাইড ৰাইচখিনি ৰেডি হৈ গৈছে। আশা কৰোঁ আপোনালোকে মোৰ ফ্ৰাইড ৰাইচৰ ৰেচিপিটো চাই ভাল পালে, আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।